সেই পরীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম সেই পৰীক্ষাটো আছিল অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত তো কৃষি বিশ্ববিদ্যালয়ৰ অধীনত বিশ্ববিদ্যালয়ৰ মই ভাইস চেঞ্চেলৰ উপাধ্যক্ষৰ লগত মই কথা পাতিছোঁ তেখেতে কৈছে আমি তদন্ত কৰি আপোনাক সোমবাৰে প্ৰতিবেদন এটা দিব আৰু তাত তেতিয়ালৈকে আমি অপেক্ষা কৰিম